সুপ্রভাত বন্ধুসকল, মই আছো এতিয়া সোনা সোনা হেলি রেস্টুরেন্টত আছো। আৰু কথাটো এনেকুৱা হ'ল, যোৱাকালি আমি কেদারনাথৰ পৰা যেতিয়া আহি আছিলোঁ, আহি বাছ ষ্টেণ্ড পালোহি। বাছ ষ্টেণ্ডৰ পৰা হোটেলৰ অভিমুখে আহি থাকোঁতে লেণ্ডশ্লাইড হ'ল, ভূমিস্খলন, যাৰ ফলত ৰাস্তা ব্লক হৈ গ'ল আৰু গোটেই ৰাতিটো বাছতে কটাব লগা হ'ল। বহুত কষ্ট হ'ল আৰু যিমানখিনি মানুহ আমাৰ লগত আহিছিল সকলো যাত্ৰী মানে দুখে কষ্টে বাছৰ ভিতৰতে থাকিলে। মই কালি ভিডিঅ' বনাবলৈ নহ'ল, কিয়নো কাৰেণ্ট নাছিলে, পুৰা আন্ধাৰ আৰু মানুহবিলাকৰ অৱস্থা দেখি পিনে বেয়া লাগিছিল। আপোনালোকে মানে আচৰিত খাব, গোটেই ৰাস্তাত গাড়ী জাম, এতিয়াও জাম হৈ আছে। দুখনকৈ জে চি বি কালি ৰাতি ইউজ কৰি আছিল, কিন্তু দুৰ্ভাগ্যবশতঃ মানে এতিয়ালৈকে হোৱাই নাই, কিমান টাইম লাগে ঠিকান নাই। কালি আমি বহুত সোনকালে পাইছিলোঁহি যদিও মানে ৰৈ আছোঁ এতিয়া গোটেই ৰাতিটো মানে গাড়ীতে। আৰু তো উত্তৰাখণ্ডলৈ আহিলে মানে এনেকুৱা কিছুমান ফেচ কৰিবই লাগিব মানে সমস্যাৰ, তো তাৰ কাৰণে সদায় মানে হুঁচিয়াৰ হৈ আহিব। আৰু আমাৰ আগত যিখন বাছ গৈ আছিল তাত মানে ডাঙৰ পাথৰ আহি পৰিছেহি, গোটেই গ্লাছ শ্লাছ ভাগিছে। কপাল ভাল আছিলে যে সেইখন বাছ আমাৰ নাছিল। তো চাই যাওক ভিডিঅ'টো, মই আজিৰ পৰা নতুনকৈ আকৌ এটা বেলেগ আৰম্ভ কৰিছোঁ। মই আজিৰ দিনটোৰ বিষয়ে আমি ভালে কুশলে পালোহি বাৰু, আৰু ভালে কুশলে আমি কেদারনাথ ধাম দৰ্শনো কৰিলোঁ। যোৱাকালি এখন হোটেলৰ ওচৰতে আমি গাড়ী ৰখাইছিলোঁ আৰু মানে বন্ধ হ'ল বুলি গম পোৱা লগালগ মানে ৰাস্তা বন্ধ হোৱা, বস্তুৰ দাম মানে দুগুণে বৃদ্ধি। যি হওক, পানী বটল এটাৰ দাম 30 টকা, এইটো কমন আৰু ইয়াত। पूरा